Hi friends, কি খবর আপোনালোকৰ আশা কৰো সকলোৱে ভালেই আছে আৰু আজি মই এটা আপোনালোকৰ কাৰণে ধামাকা ভিডিঅ লৈ আহিছো আৰু সেই ভিডিঅটো হৈছে মিশোৰ ওয়েস্টার্ন ড্রেস হল ভিডিঅ তো মুক বিখ্যাতকৈ ভিডিঅৰ কাৰণে লাগিয়ে থাকে জিন্স এনেকুৱা টাইপৰ কাপোৰ তো বিখ্যাতকৈ ডান্সৰ ভিডিঅৰ কাৰণে মুক এবিলাক ড্রেস প্ৰয়োজন হৈ থাকে তো মই সেইকাৰণে গোটেই এবিলাক প্ৰডাক্ট অৰ্ডাৰ কৰিছো মিশোত তো ভাবিলো আপোনালোকৰ আগত শেয়ার কৰি দিম ভালকে কেনেকুৱা পায় আৰু গোটেইখিনি কাপোৰ জিন্স বিলাক ধুনীয়াকৈ পিন্ধি গৈ মই আপোনালোকক দেখুৱাম আৰু কেনেকুৱা কাপোৰ কেনেকুৱা প্ৰডাক্ট ভাল নে বেয়া গোটেইখিনি আপোনালোকক ডিটেইলছত কৈ আছো তাৰ আগতে মই মিশোৰ বিষয়ে কওঁ যে মিশো হৈছে ইণ্ডিয়াৰ নাম্বাৰ ওৱান ফেভাৰেট অনলাইন শ্বপিং এপ য'ত আপোনালোকে টপ কোৱালিটিৰ প্ৰডাক্ট পাব আৰু বহুত কম দামতে ভাল ভাল প্ৰডাক্ট পাব আপোনালোকে তো ইণ্ডিয়াত 1 কৰোৰতকৈও ওপৰত ইউজাৰে চলাই আছে যদি আপোনালোকেও বিচাৰে হোৱাটছআপ ফেচবুক ইনষ্টাগ্ৰাম আৰু বেলেগ বেলেগ ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই প্ৰডাক্টসমূহ শ্বেয়াৰ আৰু ৰিচেলিং কৰিও ধুনীয়াকৈ বিজনেছ এটা ষ্টাৰ্ট কৰি ঘৰতে বহি বহি পইচা ইনকাম কৰিব পাৰে তো এইটো এটা মিশোৰ ভাল সুবিধা দিছে আপোনালোকক ব্যৱসায় কৰিবলৈ আৰু মিশোত 50 লাখতকৈও ওপৰত প্ৰডাক্টছ আছে তো আপোনালোকে সকলোবোৰ প্ৰডাক্ট ইয়াতে পাই যাব যেনে জুৱেলাৰী কিটচেন হোম ডেকৰেট ফেশ্বন কিটছৱেৰ সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি গোটেইবিলাক প্ৰডাক্ট আপোনালোকে ইয়াতে পাই যাব তো চিন্তা কৰিব নালাগে তো এতিয়া মই ধুনীয়াকৈ ড্ৰেছবিলাক পিন্ধি পিন্ধি দেখুৱাম আৰু পূৰা ডিটেইলছত কৈ আছোঁ তাৰ আগতে কওঁ যে মই যেতিয়া ড্ৰেছবিলাক দেখুৱাই যাম স্ক্ৰীণত প্ৰাইচ আৰু কোডটো ধুনীয়াকৈ আহি থাকিব তো ইয়াৰ পৰা যদি আপোনালোকৰ ভাল লাগে যদি ল'ব বিচাৰে তো ধুনীয়াকৈ মিশোত গৈ কোডটো চাৰ্চ কৰিলে আপোনালোকে পাই যাব আৰু মিশোৰ এপটোৰ লিংক দিয়া হৈ থাকিব লিংকত ক্লিক কৰি যদি আপোনালোকে মিশোৰ এপটো ডাউনলোড কৰি ফাষ্ট শ্বপিং কৰে তেতিয়াহ'লে 15% অফ আপ টু 50 ৰুপিজ এতিয়া মই গোটেইখিনি ড্ৰেছ আপোনালোকক দেখুৱাই আছোঁ তো ৰেডি আৰু এতিয়া মই আপোনালোকক প্ৰথম প্ৰডাক্টটো দেখুৱাম মানে প্ৰথম জিন্সটো আৰু সেই জিন্সটো হৈছে এইটো আৰু এইটোৰ দাম হৈছে ক্লাছিক লেটেষ্ট ওমেন জিন্স তো এইটো ধুনীয়াকৈ ইয়াত ইলাষ্টিক লগা হৈ আছে বহুতে কোমল আৰু বহুত ভাল কাপোৰটো ধুনীয়া ছফ্ট হয় আৰু ইয়াতে ধুনীয়াকৈ ডিজাইন কৰা হৈ আছে এইটো ষ্টাইল তো আজিকালি ধুনীয়াকৈ এনেকুৱা ডিজাইনবিলাক থাকেই মানে আৰু নতুনকৈ এইটো ডিজাইন ওলাইছে এইটো ধুনীয়াকৈ নুম নুম থাকে ভৰিত মানে ভাল লাগে তো এইটো স্পেচিয়েলি পাপুৰ পচন্দ হয় তো এইটো মই সেইকাৰণে লৈছোঁ পাপুৱে পচন্দ কৰি দিছে এইটো মোৰ বহুত ভাল লাগিছে আৰু কাপোৰটো কোমল বহুত ছফ্ট হয় পিন্ধি কমফৰ্টেবল পাব আৰু ইয়াৰ পকেটত যিটো কাপোৰ আছে সেইটো কিছুমান কাপোৰ হয়তো ফাঁহি যায়গৈ বেলেগ কাপোৰ থাকিলে কিন্তু এইটো কাপোৰ বহুত ভাল হয় পটককৈ নিছিগে বহুত দিন চলি থাকিব তো এই পিছপিনেও এনেকৈ 2টা পকেট দিয়া হৈছে তো আগপিনেও 2টা পকেট আছে আৰু গোটেই লুকটো ভাল লাগিছে কাপোৰটো ভাল তো মই ইয়াত ধুনীয়াকৈ ফিটা এডাল দিয়া হৈছে যদি আপোনালোকৰ অলপমান বহল হয় ধুনীয়াকৈ টাইট কৰি আপোনালোকে ফিটিং কৰি বান্ধি ল'ব পাৰে তো এইটো মই ধুনীয়াকৈ পিন্ধি পেলাই আপোনালোকক দেখুৱাইছোঁ তো কমেণ্ট কৰি জনাব মোক কেনেকুৱা লাগিছে ওপৰৰ পৰা তললৈ ধুনীয়াকৈ এইটো বিট বহুত ভাল লাগিছে ৰেড ব্লেক আৰু হোৱাইট আৰু ইয়াত চাওক এইটো লুক কিমান ভাল লাগিছে আৰু ইয়াতে ধুনীয়াকৈ কি বগা বগা মতি গুটি মানে দিয়া হৈ আছে আৰু এইখিনি অলপ ফালা হৈ থাকে তো এইটো পিন্ধিলে ষ্টাইলটো বহুত ভাল লাগিব আৰু পেণ্টটোৰ লাষ্টত এইখিনিটো অলপ সৰু সৰুকৈ নোম দিয়া হৈ আছে তো আজিকালি এইটো ষ্টাইলে হৈ গৈছে বহুত ভাল লাগে
তো মোর বহুত ভাল লাগছে আর এই প্রোডাক্টটো কোয়ালিটি কথা কবল গলে চলি কোয়ালিটিটো বহুত ভাল পাইছো মই কুমল সফট আর পিনি আপনাকে বহুত কমফর্টেবল পাব আর বেশি দাম নহয় বহুত কম দামতে মই কিনিছো তো মোর হিসাবত তো মই ভাল দামতে পাইছো যদি আপনাকে মার্কেটত কিনিব যায় তো এইটো পেনতে আপনাকৰ বহুত প্রাইস পৰিব আর মই মেশোত বহুত কম দামতে পাইছো আপনাদের সার্চ করে চাব বহুত কম দামতে পাই যাব তো এই মূর বহুত ভাল লাগছে তো মই এটা এই আপনার পিঁধি পেলায় দেখাই আছো আপনাদের কমেন্টত জানাব কেনেকুৱা লাগিছে আর এই ধুনকে রঙা ফিতা এডাল আছে যদি আপনার অলপমান লস হয় তো তাতকে বান্ধি লো পারিব তো এই আপনার এটা মানে পিঁধি পেলায় দেখাই আছো তো সাই বগা আর ব্ল্যাক মানে রোলিং পারা হয়ে আছে ধুনকি ভাল লাগছে ডিজাইনটা আর এইটা একটা ডিজাইন দিছে বহুত ভাল লাগছে আর কাপড় কথা কবল গেলে কাপড় বহুত সফট হয় কোমল হয় তো আপনাদের এই পিঁধি কমফর্টেবল পাব দুইটা সাইডে এনেকা ডিজাইন দিয়া হয়ে আছে আর ফিতাডাল আছে যদি অল্প লস হয় তো ধুনকি টাইটক মারি লোক তো এইটো ধুনকি লোক লুকটো চাই লোক আপনাদের বহুত ভাল লাগছে আর এটা কম্বো এই কম্বোট মানে দুটা পেন্ট ফ্রি পাইছো মানে দুটা পেন্ট আহিছে তো এইটো এটা হল ব্ল্যাক আর এটা কালার হল এইটো তো মানে দুটা পেন্ট পাইছো আর এইটো ধুনকি এনেকে বিট লগা হয়ে আছে বগা আর কলা তাৰপিছত এইটোতো এনেকুৱা ধুনীয়া ডিজাইন দি আছে কাপোৰটো বহুত ভাল হয় আৰু পিন্ধি কমফৰ্ট পাব বিশেষকৈ গৰম দিনত বহুত গৰম নালাগিব তো পিন্ধি ভাল পাব এই দুটা মই একেলগে পাইছোঁ আৰু ইয়াৰ প্ৰাইচটো বহুত কম আপোনালোকৰ স্ক্ৰীণত আহি থাকিব আপোনালোকে যদি ভাল পায় বা কিনিব বিচাৰে তেন্তে মেশ্বত গৈ ডাইৰেক্ট কোডটো চাৰ্চ কৰিলে এই প্ৰডাক্টটো আপোনালোকে পাই যাব তো কিনি ল'ব পাৰে একচুৱেলি আপোনালোকে লেগিংস বা চুই পেণ্ট এটা মাৰ্কেটত যদি আপোনালোকে কিনিবলৈ যায় তো বহুত দাম লয় তো এইকেইটা প্ৰডাক্ট মই বহুত কম দামতে পাইছোঁ মোৰ মতে তো আপোনালোকে প্ৰাইচটো চেক কৰি চাব আৰু কোডটো চাৰ্চ কৰি মেশ্বত আপনালকে এই দুটা প্রোডাক্ট অর্ডার করে লব পারে এতিয়া মই এই দুটা ধুনিয়া কই পিঁধি পলে আপনালক লুকটো দেখুয়া আছে তো কেনেবা লাগে বেলেগ টাইপ কালাৰ তো কাপোৰটো কথা ক'বলৈ গ'লে কাপোৰটো ধুনীয়া কোমল হয় সফট হয় পিন্ধি কমফৰ্টেবল পাব আৰু ইয়াৰ লুকটো চাই লওক পাছফালে ধুনীয়াকৈ দুটা পকেট দিয়া হৈ আছে আৰু আগফালেও দুটা পকেট আছে মানে অলপ চিম্পুল হয় আপোনালোকে যদি কুৰ্তিৰ লগত কুৰ্তাৰ লগতো পিন্ধিয়ে ধুনীয়াকৈ চলি যাব আৰু স্পৰ্টিঙৰ লগত পিন্ধিলেও লুকটো ধুনীয়া লাগিব তো এইটো মই এতিয়া আপোনালোকক পিন্ধি পেলাই দেখুৱাই আছো কেনেকুৱা লাগে দেখালো তো কেনেকুৱা পালে মোক কেনেকুৱা লাগছে এবাৰ
আপোনাক কমেন্ট কৰি জনাব আৰু যদি আপোনালোকক মেছৰ ওপৰত আৰু যদি বেলেগ ভিডিও লাগে তো নিশ্চয় কমেন্ট কৰিব মই সেই কমেন্টৰ ওপৰত ভিডিও আনিবলৈ চেষ্টা কৰিম তো গুটেই জিনছখিনি ডেসক্রিপশনত কোডটো দিয়া হৈ থাকিব সেইখিনি আপোনালোকে চাই লব আৰু মেছৰ এপটো লিংক দিয়া হৈ থাকিব আৰু যদি আপোনালোকে মেছত লিংকত ক্লিক কৰি মেছৰ এপটো ডাউনলোড কৰিলে তেতিয়া হলে ফাস্ট শপিং কৰিলে আপোনালোকে 15% অফ আপ টু 50 rupees তো যদি আপোনালোকৰ ভাল লাগিছে কোডটো মেছত চার্জ কৰি অৰ্ডাৰ কৰি লব আৰু আজিৰ ভিডিওটো ইমানে ন ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আজি লৈ বাই বাই আৰু নেক্সট এটা ভিডিওলৈ আপোনালোকৰ আগলৈ আকৌ আহি নতুনকৈ এটা আজিলৈ বাই বাই।